বিদংখী অগ্নিকাণ্ডত জ্বলি সারসার হৈ পৰিল দুশৰ পৰা 250 খন বিপণী। আজি পুৱতি নিশা এক অতিকে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে, যি অগ্নিকাণ্ডৰ ফলত 200ৰ পৰা 250 খন বিপণী জুজাহত যোৱা বুলি জানিব পৰা গৈছে। হোচাই জিলাৰ লংকাৰ বজাৰত এই বিদংখী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে, যুত বস্মীভূত হৈছে প্ৰায় 50 কোটিতকৈ অধিক টকাৰ সা সম্পত্তি আৰু সম্পূৰ্ণৰূপে জাহ কল 200ৰো অধিক বিপণী। নিশাই অগ্নিনিৰ্বাপক বাহিনীক খবৰ কৰা হয় যদি 12খন অগ্নিনিৰ্বাপক বাহিনীৰ বাহন ঘটনাস্থলীত উপস্থিত হৈ জুই নিৰ্বাপন কৰাৰ চেষ্টা কৰে। এই অগ্নিকাণ্ডৰ ফলত জুইত জাহ কল প্ৰায় 50 কোটিতকৈ অধিক টকাৰ সা সম্পত্তি। কিদৰে এই জুইৰ সূত্ৰপাত হয় সেই সন্দৰ্ভত কোনো কাৰণ বৰ্তমানলৈকে জানিব পৰা হোৱা নাই। হোজাই আৰক্ষীক খবৰ কৰা হৈছে ঘটনা সম্পৰ্কে। আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে।